হেল্ল' এভৰিৱান ৱেলকাম বেক টু মাই চেনেল ৰিণাছ অনলাইন টিচিং মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোকে মোৰ চেনেল ৰিণাছ অনলাইন টিচিঙলৈ স্বাগতম জনাইছোঁ ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকৰ লগত তোমালোকৰ দশম শ্ৰেণীৰ পাঠ নম্বৰ ছেভেন চাখী নামৰ কবিতাটিৰ কুৱেশ্যন এন্সাৰসমূহ অভ্যাস মালাৰ ওৱান টু ফ'ৰলৈকে আলোচনা কৰিবলৈ লৈছোঁ বেলেগ এটা ভিডিঅ'ত ইয়াৰ পিছৰ অংশখিনি আলোচনা কৰিম তেতিয়াহ'লে আহাচোন পলম নকৰি আমি কুৱেশ্যন এন্সাৰসমূহ আলোচনা কৰিম আৰু তোমালোক যদি মোৰ চেনেলটোত নতুনকৈ আহিছা তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বা যাতে মোৰ আহিবলগীয়া সকলো ভিডিঅ' তোমালোকে সময়মতে পাই থকা তেতিয়াহ'লে আহাচোন আমি কুৱেশ্যন নাম্বাৰ ওৱানত থকা যিখিনি কুৱেশ্যন আনচাৰ সেইখিনি কি হ'ব তাৰ এন্সাৰ আলোচনা কৰোঁ কুৱেশ্যন নাম্বাৰ ওৱান ইয়াত কৈছে চহি বিকল্প চয়নকাৰ শুদ্ধ উত্তৰ বাচি লোৱা ইয়াত ক উত্তৰ কৈছে প্ৰশ্নটি মহাত্মা কবীৰদাসৰ জন্ম হ'য়া আছিল মহাত্মা কবীৰদাসৰ জন্ম হৈছিলে ইয়া চাৰিটা অপচন দিছে অ সন 1398 মই সন 1380 মই সন 1317 মই আৰু সন 1399 মই আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব সন 1398 মই নেক্সট খ প্ৰশ্ন संत কবীৰদাস কে guru কোন তে ইয়া চাৰিটা অপচন দিছে গৌৰখনাথ ৰামানন্দ ৰামানুচাৰ্য্য জ্ঞানদেৱ আৰু এই প্ৰশ্নটিৰ শুদ্ধ উত্তৰটো হ'ব যে ৰামানন্দ ৰামানন্দ হৈছে চান্ত কবিৰ দাসৰ গুৰু গতিকে শুদ্ধ উত্তৰটো আমি লিখিব লাগিব ৰামানন্দ নেক্সট প্ৰশ্ন ইয়াত কৈছে কস্তুৰী মৃগ ৱান বান মে কিয়া খোজ্তা ফিৰতাহে কস্তুৰী মৃগ পঢ়ুৱে বনে বনে কি বিচাৰি ঘূৰি ফুৰে আৰু এই যি প্ৰশ্ন এই প্ৰশ্নটিৰ শুদ্ধ উত্তৰটো হ'ব ইয়াত চাৰিটা অপশ্যন দিছে সেই অপশ্যনকেইটা হৈছে কোমল ঘাঁচ শীতল জাল কস্তুৰী নামক সুগন্ধিত পদাৰ্থ নিৰ্মল হাৱা আৰু এই প্ৰশ্নটিৰ শুদ্ধ উত্তৰটো হ'ব যে কস্তুৰী নামক সুগন্ধিত পদাৰ্থ অৰ্থাৎ কস্তুৰী নামৰ বহুটোৱে বনে বনে কি বিচাৰি ঘূৰি ফুৰে প্ৰশ্নটো আছে আৰু সেই প্ৰশ্নটিৰ চাৰিটা অপশ্যন দিছে যে কোমল ঘাঁচ কোমল ঘাঁহ শীতল চিতল জল শীতল জল কস্তুৰী নামক সুগন্ধিত পদাৰ্থ কস্তুৰী নামৰ সুগন্ধিত যি পদাৰ্থ সেই পদাৰ্থ আৰু ই নিৰ্মল হাৱা এই চাৰিটাৰ ভিতৰত কোনটো শুদ্ধ হ'ব অৰ্থাৎ কস্তুৰী মৃগ মৃগপহুৱে বনে বনে কি বিচাৰি ফুৰে আৰু এই প্ৰশ্নটিৰ শুদ্ধ উত্তৰটি হ'ব যে কস্তুৰী নামক সুগন্ধিত পদাৰ্থ অৰ্থাৎ কস্তুৰী নামক কস্তুৰী মই গ কবটুয়ে কস্তুরী নামৰ সুগন্ধিত পদার্থ বিট গاہے গاہے ঘुरी푸ৰি বিচাৰি ফুৰে নেক্সট প্ৰশ্ন এ প্ৰশ্নটি হৈছে কবীদাস কে অনুসাৰ ও ব্যক্তি পণ্ডিতে আ যো শাস্ত্ৰ কা অধ্যয়ন কৰতা হে যো বঢ়ে বঢ়ে গ্রন্থ লিখতা হে যো কিটাবে খৰিত কৰ पुस्तकालय মে ৰখতা হে অৰ ই যো প্ৰেম কা ಢাই অক্ষর পঢ়তা হে জে কবিৰ মতে কবিদাসৰ মতে পণ্ডিত কোনজন ব্যক্তি আৰু ইয়াত চাৰিটা অপশ্যন দিছে য' শাস্ত্ৰক অধ্যয়ন কৰ্তিহে যিহে শাস্ত্ৰ শাস্ত্ৰসমূহ পঢ়ে য' বৰ বৰ গ্ৰন্থ লিখত হে যি ডাঙৰ ডাঙৰ কিতাপ লিখে য' কিতাপে খৰিদকে পুস্তকালয় ৰাখত হে যিসকলে কিতাপ কিনি পুস্তকালয়ত ৰাখে আৰু য' প্ৰেম কাঢ় অক্সৰ পঢ়া হে যিয়ে প্ৰেমৰ যি আঢ়ৈটা আখৰ সেই আঢ়ৈটা আখৰ পঢ়ে আৰু সেই প্ৰশ্নটোৱে শুদ্ধ উত্তৰটো হ'ব য' প্ৰেম কা ঢাই আক্ষৰ পাৰ্তা সেই অৰ্থাৎ যিয়ে প্ৰেমৰ যি মহত্ব সেই মহত্বৰ কথা বুজে তেৱেই হৈছে পণ্ডিত নেক্সট ন প্ৰশ্ন কৱিকে অনুসাৰ হমে কল কা কাম কব কৰ্ণি কৰ্ণা কবিৰ মতে কালি কৰিবলগীয়া কামটো আমি কেতিয়া কৰা উচিত ইয়াত চাৰিটা অপশ্যন দিছে আজ কল পাৰ্চু নাৰ্চু আৰু এই প্ৰশ্নটিৰ শুদ্ধ উত্তৰটি হ'ব যে কবিৰ কবিয়ে কৈছে যে আমাক কালিৰ যদি কৰিবলগীয়া আছে সেই কামটো আমি আজিয়ে কৰা উচিত অৰ্থাৎ আজ নেক্সট প্ৰশ্ন কুৱেশ্যন নম্বৰ টু এক শব্দমে উত্তৰ দিওঁ এটা শব্দত উত্তৰ দিয়া বুলি কৈছে আৰু এই প্ৰশ্নবিলাকৰ উত্তৰসমূহ আমি এটা শব্দ নতুবা এটা সম্পূৰ্ণ বাক্যত দিলে বেছি ভাল হ'ব মই যেনেদৰে সুবিধা হয় এনেদৰে ইয়াত দি দিছোঁ কুৱেশ্যন নম্বৰ ক ইয়াত কৈছে শ্ৰীমন্ত শংকৰদেৱ নে আপনিৰ কিছ গ্ৰন্থমে কবিদাস যিকা উল্লেখ কিয় হে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে তেওঁৰ কোনখন গ্ৰন্থত কবিদাসৰ বিষয়ে উল্লেখ কৰিছে আৰু এই প্ৰশ্নটিৰ শুদ্ধ উত্তৰটো হ'ব কীৰ্তন ঘোষা এনেদৰে কীৰ্তন ঘোষা বুলি লিখিলেও হ'ব নতুবা এনেকে লিখিব পাৰি যে শ্ৰীমন্ত শংকৰদেৱ নে আপুনি কীৰ্তন ঘোষা গ্ৰন্থমে কবিদাস জীকা উল্লেখ কিয়হে কুৱেশ্যন নম্বৰ খ প্ৰশ্নটি হৈছে মহাত্মা কবি দাস কা দেহা বাচন কা ভুৱাটা মহাত্মা কবিদাস দেৱৰ জন মৃত্যু কেতিয়া হৈছিলে আৰু এই প্ৰশ্নটিৰ শুদ্ধ উত্তৰ হব মহাত্মা কবি কেন শৰীৰ কেইচা হতাহে কবিৰ মতে প্ৰেমবিহীন শৰীৰ কেনেকুৱা ধৰণৰ হয় আৰু এই প্ৰশ্নটিৰ শুদ্ধ উত্তৰটি হব লোহাৰ কি খাল যিচা হতাহে লোহাৰৰ যি খাল সেই খালৰ দৰে হয় প্ৰেমবিহীন শৰীৰ কুৱেশ্যন নম্বৰ ঘ কাবিৰ দাসজী নে গুৰু ক কিয়া কাহাঁহ হে কবিৰ দাস যিয়ে গুৰুক কিহৰ লগত তুলনা কৰিছে বা গুৰুক তেওঁ কি বুলি সম্বোধন কৰিছে বা কি বুলি কৈছিল আৰু এই প্ৰশ্নটিৰ শুদ্ধ উত্তৰটি হ'ব কবি দাস যি নে গুৰু ক কুম্হাৰ কাহে কবিৰ দাসে গুৰুক কুম্ভাৰৰ লগত তুলনা কৰিছে অৰ্থাৎ তেওঁ গুৰুক কুম্ভাৰ বুলি কৈছে যিয়ে ছাত্ৰ ছাত্ৰীসকল সকলক কু কলহৰ দৰে গঢ় দিয়ে কুৱেশ্যন নম্বৰ ন মহাত্মা কবিৰ দাস কি ৰচনাই কি নামচে প্ৰসিদ্ধ হুই মহাত্মা কবিৰ দাসৰ যিসমূহ ৰচনাৱলী আছে সেই ৰচিনা ৰচনাৱলীসমূহ কি নামেৰে প্ৰসিদ্ধ লাভ কৰিছে আৰু এই প্ৰশ্নটিৰ শুদ্ধ উত্তৰটো হ'ব মহাত্মা কবিৰ দাস কি ৰচনায়ে বীজক নামচে প্ৰচিদ্ধ হুই মহাত্মা কবি দাসৰ যিসমূহ ৰচনা সেই ৰচনাসমূহক বীজক নামেৰে জনা যায় আৰু এই এই বীজক এই তেওঁৰ ৰচনাসমূহক তিনিটা ভাগত ভাগ কৰা হয় চাখী শাৱত আৰু ৰামেনী নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ থ্ৰী ইয়াত কৈছে পূৰ্ণ বাইকমে উত্তৰ দিয়ক সম্পূৰ্ণ বাইকত উত্তৰ দিয়া কুৱেশ্যন নম্বৰ ক ইয়াত কৈছে কবিদাসকে পালক পিতা মাতা কোন ঠে কবিদাসৰ পালক তেওঁ পালন পোষণ কৰি ডাঙৰ কৰা তেওঁৰ মাক দেউতাক কোন আছিল আৰু এই প্ৰশ্নটিৰ শুদ্ধ উত্তৰ হ'ব কবিদাসকে পালক পিতা মাতা নিৰু অঁৰ নিমাঠে অৰ্থাৎ কবিদাসক লালন পালন কৰি ডাঙৰ কৰা তেওঁৰ মাক দেউতাকৰ নাম হৈছে নিৰু আৰু নিমা নিৰু অৰ কুৱেশ নম্বাৰ কবিৰ শব্দকা অৰ্থ কিয় কবিৰ শব্দটোৰ অৰ্থ কি আৰু এই প্ৰশ্নটিৰ শুদ্ধ উত্তৰ হ'ব কবিৰ শব্দ কা অৰ্থ বৰা মহান শ্ৰেষ্ঠ হে কবিৰ শব্দটোৰ অৰ্থ হৈছে বৰা ডাঙৰ মহান মহান আৰু শ্ৰেষ্ঠ কবিৰ শব্দটিৰ অৰ্থ বৰা মহান শ্ৰেষ্ঠ হে কুৱেশ্যন নম্বৰ গ চাখী শব্দ কি সংস্কৃত শব্দছে বিকচিত হে চাক্ষী এই শব্দটি কোনটো সংস্কৃত শব্দৰ পৰা বিকশিত হৈছে আৰু এই প্ৰশ্নটিৰ উত্তৰ হ'ব চাখী শব্দ সংস্কৃত শব্দ চাক্ষীচে বিকচিত হে অৰ্থাৎ চাখী শব্দটো সংস্কৃতৰ শব্দ চাক্ষীৰ পৰা বিকশিত হৈছে নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ঘ হৈছে সাধু কি কোন বাট নেহি পুঠি জানি চিয়ে সাধুসকলৰ কোনটো কথা আমি কেতিয়াও সোধাটো উচিত নহয় আৰু এই প্ৰশ্নটিৰ উত্তৰ হ'ব সাধু কি জাতিকে বাৰেমে পুচনা নিহি চাহিয়ে সাধুসকলৰ জাতিৰ বিষয়ে কেতিয়াও আমি সুধিব নালাগে ম প্ৰশ্ন ডুবনেছে ডৰ্ণেৱালা ব্যক্তি কাহাঁ বেইঠাৰ ৰাহতাহে আৰু এই প্ৰশ্নটিৰ উত্তৰ হ'ব ডুবনেছে ডৰ্ণেৱালা ব্যক্তি পানীকে কিনাৰে বেইঠা ৰাহতাহে অৰ্থাৎ ডুবিবলৈ ভয় কৰা ব্যক্তিয়ে পানীৰ কিনাৰত অৰ্থাৎ পাৰতহে বহি থাকিব লাগিব কুৱেশ্যন নম্বৰ ফ'ৰ ফ'ৰত আছে অতি সংক্ষিপ্ত উত্তৰ অতি সংক্ষেপত উত্তৰ দিয়া আৰু এই প্ৰশ্নৰ ক যিটো প্ৰশ্ন এই প্ৰশ্ন চাৰি নম্বৰৰ ক প্ৰশ্নটোৱেই হৈছে কবিতা যি কি কবিতাও কি লোকপ্ৰিয়তাৰ পৰা প্ৰকাশ দাল কবিদাসৰ যি কবিতা সেই কবিতাসমূহৰ লোকপ্ৰিয়তাৰ ওপৰত এটা টোকা লিখা বা প্ৰকাশ केनेदर मानने लोकप्रियता लाभ कर समूह आलोचना लगे तो प्रश्नटर उत्तर हब कविदास की कविताओं में भक्तिभाव व्यवहारिक ज्ञान और जो मानवतावादी दृष्टि है आम जनता की सरल सुबुद भाषा में लिखा हुआ है उनकी कविताओं की वाणी आज भी प्रासंगिक है इसलिए इसलिए लोग उसे ग्रहण करते आए हैं যে কবিৰ দাসৰ যি কবিতাসমূহ সেই কবিতাসমূহ ভক্তিভাৱ ব্যৱহাৰিক জ্ঞান আৰু মানৱতাৰ দৃষ্টিভংগীৰে তেওঁৰ গোটেইখিনি কথা সোমাই সোমোৱা আছে জনতা কি চাৰাল চুপুত ভাষামে লিখা হোৱা আহে আৰু যিখিনি জন জনসাধাৰণৰ সৰল সহজ ভাষাত লিখা আছে আৰু সেইকাৰণে আজিও এইখিনি প্ৰাসংগিক কবিৰ দাস জী কে নেক্সট কুৱেশ্যন কবিৰ দাস যি কে আৰাধ্য কেছে থে কবিৰ দাসৰ আৰাধ্য কোন আছিল আৰু কেনেকুৱা আছিল আৰু এই প্ৰশ্নটিৰ উত্তৰ হ'ব নিৰ্গুণ নিৰাকাৰ ৰাম কে উপাসক ধে কবিদাস নিৰ্গুণ নিৰাকাৰ ৰামৰ উপাসক আছিলে য়ৌ আৰাধ্য ৰাম সংসাৰ কে ৰোম ৰোম মে হে যিয়ে সংসাৰৰ प्रतिटू कुसुके कुने विराजमान प्रत्येक अनुपरमाणु में बसते बसने वाले है प्रत्येक तो अनुपरमाणुते विराज करे सच्चे हृदय से उसे पाया जा सकता है आरो हसा इद हृदय रे तेउ पाबो परा जाय नेक्स्ट क्वेश्चन कबीर दास जी का काव्य भाषा किन गुण से किन गुणों से युक्त है कविरदास और काव्य भाषा समूह की गुण युक्त और एक प्रश्नों की उत्तर हो दास जी की कायप्य भाषा वस्तु तत्कालीन हिंदुस्तानी है जिसे विद्यानों ने साधकड़ी पंचमेल खिचड़ी आदि कहते हैं यो भाषा सरल सहज বোধগম্য আৰু স্বাভাৱিক ৰূপে আয়ে কলাকাৰোছে সজী হুই হে ইছমে ব্ৰজ ফাৰ্চী উৰ্দু পাঞ্জাৱী আদি ভাষা কা সমাৱেশ হোৱা হয় অৰ্থাৎ কবিদাসৰ যিবিলাক ভাষা সেই ভাষা একেবাৰে সহজ সৰল য'ত বিভিন্ন ধৰণৰ ভাষা যেনে চাদুকৰী পঞ্চমেল খিচিড়ী আদি নামেৰে জনা যায় য'ত ব্ৰ ব্ৰজ ভাষা ফাৰ্চী উৰ্দু পাঞ্জাবী আদি ভাষাৰ শব্দও শব্দৰো সমাৱেশ দেখা যায় কুৱেশ্যন নম্বৰ घ तेरा साई तुझ में जो पहुपन में बास का आशय क्या है तेरा साई तुझ में जो पहुपन में बास ए जी कविता फाँकी है कविता फकीर अर्थ की और ये प्रश्नटी उत्तर हब कविदास के मतानुसार भगवान সব জীৱকে হৃদয়মেহে যি প্ৰকাৰ ফুলোমে বাছ ছিপা ৰহতাহে উচি প্ৰকাৰ ভগৱান সংসাৰকে চাবি চিজোমে ছিপা ৰহতাহে যেনেদৰে ফুল প্ৰতিটো ফুলতে ফুলৰ সুগন্ধি লুকাই থাকে ঠিক তেনেকৈ প্ৰতিটো জীৱ অনুজীৱৰ মাজতেই সংসাৰৰ প্ৰত্যেকটো বস্তুতে ভগৱান ভগৱান বিৰাজমান কৰে বুলি আমাৰ কবি কবিদাসে ক'ব বিচাৰে क्वेश्चन नंबर नौ सदगुण की महिमा के बारे में कवि ने क्या कहा है सतगुरु सदगुरुर महिमार विषय कवि की क्वेश्चन के उत्तर हो कबीर दास ने सदगुरु की महिमा को अनंत कहा है क्योंकि सतगुरु का लोचन अनंत है दिखावन गार भी अनंत है जिससे जिसने ईश्वर के साक्षात दर्शन कर करवा दिए সেই কবিয়ে ক'ব বিচাৰে যে কবিদাসে ক'ব বিচাৰে যে সদগুৰুৰ যি মহিমা সেই মহিমা অনন্ত কাৰণ সদগুৰুৰ যি লৌচন অৰ্থাৎ চকু সেই চকু অনন্ত তেওঁ গো সমগ্ৰ বিশ্ব ব্ৰহ্মাণ্ড দেখা পায় আৰু সেইকাৰণে অনন্ত তেওঁ সাক্ষাৎ ভগৱানকো দৰ্শন কৰিব পাৰে সেইকাৰণে তেওঁ সদগুৰু সদগুৰু যি গুৰু সত্য তেওঁক তেওঁ অনন্ত আৰু ভগৱানক প্ৰকৃততে দৰ্শন কৰা বুলি কব বিচাৰে নেক্সট প্ৰশ্ন হাত চাহাৰ দে বাহাৰ বাহে চ'ত কাক তাৎপৰ্য বতাও যে অন্তৰ হাত চাহাৰ দে বাহাৰ বাহে চ'ত এই যি কবিতা ভাষী সেই কবিতা ভাষীৰ তাৎপৰ্য होश्नो हो कबीरदास के अनुसार गुरु शिष्य का संबंध कुम्हार और कुंभ का है जिस प्रकार कुम्हार कुंभ बनाते समय एक हाथ से सहारा देता है और दूसरे हाथ से बाहर चोट लगाता है उसी प्रकार गुरु ने शिष्य को सही शिक्षा देने में कभी कमी कभी कभी को, <coughs> कोसते हैं पर हमेशा हृदय में प्यार होता है तो এই যি কবিতা ফাঁকি সেই কবিতা ভাষীৰ অৰ্থ হৈছে যে গুৰুসকলক আমাৰ কবিয়ে কিহৰ লগত তুলনা কৰিছে কুম্ভাৰৰ লগত তুলনা কৰিছে আৰু ছাত্ৰসকলক শিষ্যসকলক কুম্ভ বুলি কৈছে কাৰণ যেনেদৰে কুম্ভাৰে টেকেলি বা কলহ এটা গঢ় গঢ় দিবৰ কাৰণে এখন হাতৰ সহায়ত চেপ এটা দি থাকে আৰু আন এখন হাতেৰে অলপ থাপ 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 থাপকৈ অলপ য'ত পহঁচায় যাতে টেকেলিটোৰ যি চেপ সেই চেপটো ভাল হয় গতিকে ছাত্ৰ ছাত্ৰীসকলকো তেওঁলোকৰ শিক্ষাগুৰুৱে তেনেদৰেই বাহিৰৰ পৰা কেতিয়াবা কঠোৰ কথা শুনাব পাৰে কিন্তু অন্তৰত তেওঁলোকৰ কোনো তেনেকুৱা বেয়া ভাৱ নাথাকে তেওঁলোকৰ মূল উদ্দেশ্য হৈছে ছাত্ৰ বা ছাত্ৰীগৰাকীক ভাল বা এগৰাকী ভাল মানুহ হিচাপে গঢ়ি তোলা গতিকে আমাৰ লেখকে সেইকাৰণেই কবিয়ে কবিতা আছে সেইকাৰণেই কৈছে যে গুৰু কুম্ভাৰ শিষ্য কুম্ভহে গুৰু হৈছে কুম্ভাৰ কুম্ভাৰ যিদৰে কুম্ভাৰে টেকেলি বা কলহ গঢ় দিয়ে ঠিক একেদৰে ছাত্ৰ ছাত্ৰীসকলক গঢ় দিয়ে আমাৰ শিক্ষকসকলে আৰু সেইকাৰণেই তেখেতে গুৰুসকলক কুম্ভাৰ বুলি কৈছে আৰু ছাত্ৰ ছাত্ৰীসকলক কলহৰ লগত তুলনা কৰিছে গতিকে ছাত্ৰ ছাত্ৰীসকল আজিৰ মোৰ এই ভিডিঅ'টিত মই এইখিনি আলোচনা কৰিলোঁ বেলেগ এটা ভিডিঅ'ত মই ইয়াৰ পিছৰ অংশখিনি আলোচনা কৰিম গতিকে মোৰ ভিডিঅ'সমূহ চাই থাকিবা আৰু কিবা বুজি নাপালে কমেণ্ট বক্সত কমেণ্ট কৰিবা গতিকে আজিলৈ ইয়াতে সামৰিছোঁ বাই বাই টেক কেয়াৰ